এইখিনিতে আমাৰ অসমৰ আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে আহি পৰিছে ভাল খবৰ, কিয়নো পুনৰ আৰম্ভ হৈ গ'ল অমৃত বৃক্ষ আন্দোলনৰ এপ্লাই প্ৰচেছ। আৰু যিসকল মহিলাই যোৱা বছৰ এপ্লাই কৰিছিলে ৰিজেক্ট কৰিছিলে, তেওঁলোকে এই ভিডিঅ'টো চাই সবিয়াক এপ্লাই কৰি দিলে তেওঁলোকে এপ্লাই হৈ যাব। আৰু যিসকলে যোৱা বছৰ কৰা নাছিলে এইবছৰ তেওঁলোকে এইদৰে এপ্লাই কৰিলে তেওঁলোকৰো হৈ যাব। আৰু কেনেকৈ এপ্লাই কৰিব পাৰিব আজিৰ এই ভিডিঅ'ত সবিয়াক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম আপোনালোকে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। প্ৰথমে আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই পেজলৈ আহিব পাৰিব। অহাৰ পিছত আপোনালোকে প্ৰথমে আপোনালোকৰ এই বেচিক ইনফৰ্মেশ্যনসমূহ দিব লাগিব। প্ৰথমে আপোনালোকে এই ছিলেক্ট কেটেগৰি আছে এই ফোনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এতিয়া যদি আপোনালোকে গাঁৱৰ হয় তেন্তে ছেল্ফ হেল্প গ্ৰুপ ৰুলাৰটো ছিলেক্ট কৰিব প্ৰথম অপশ্যনটো। যদি চহৰ হয় ছেল্ফ হেল্প গ্ৰুপ আৰ্বানটো কৰিব। তাৰপিছত আপোনাৰ নেম অফ ছেল্ফ হেল্প গ্ৰুপ, এতিয়া আপোনাৰ ছেল্ফ হেল্প গ্ৰুপৰ নাম কি হয় সেই নামটো এই বক্সত দি দিব। তাৰপিছত আপোনাৰ ছেল্ফ হেল্প গ্ৰুপ আইডি, যিকোনো কেটেগৰীৰে হওক ছেল্ফ হেল্প গ্ৰুপৰ পৰা এটা আইডি থাকে, সেই আইডিটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত এটা মোবাইল নম্বৰ দিব, ইয়াৰ মোবাইল নম্বৰটো আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো দিলে বেছি ভাল, অন্যথা যিকোনো দিলেও হ'ব কিন্তু আধাৰ কাৰ্ডৰ লগত থকাটো দিলে বেছি ভাল। ফুল নেম অফ ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰ, মানে আপোনাৰ ছেল্ফ হেল্প গ্ৰুপত যেনেকুৱা নাম আছে ঠিক সেইদৰে ইয়াত টাইপ কৰি দিব আপোনাৰ নামটো। তাৰপিছত আপোনাৰ এই বক্সত আপোনাৰ মা বা দেউতা আপোনাৰ বা হাজবেণ্ডৰ নামটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ বয়সটো কিমান আছে ইয়াত দি দিব। তাৰপিছত আপোনাৰ ইয়াত যে জেণ্ডাৰ ছিলেক্ট এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা ফিমেলটো ছিলেক্ট কৰিব, কিন্তু এতিয়া ফিমেলৰে হয় সেইবাবে ফিমেল থাকিব ছিলেক্ট কৰি দিব। তাৰপিছত আপোনালোকৰ আহি যাব এড্ৰেছ, আপোনালোকে ইয়াত এয়াৰফোনটোত ক্লিক কৰি প্ৰথমে আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব, যোনটো হয় সেইটো ভালদৰে চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াত ক্লিক কৰি আপোনালোকৰ ব্লকটো ছিলেক্ট কৰিব। তাৰপিছত এই গাঁও পঞ্চায়তত ক্লিক কৰি আপোনাৰ গাঁও পঞ্চায়তখন ছিলেক্ট কৰিব। তাৰপিছত ভিলেজ টাউন আছে ইয়াত আপোনাৰ গাঁৱৰ নামটো টাইপ কৰি দিব। তাৰপিছত এড্ৰেছত আপোনাৰ পুলিচ ষ্টেচন ব্লক পঞ্চায়ত সকলোবোৰ ইয়াত দি দিব। তাৰপিছত আপোনাৰ পোষ্ট অফিচটো ক'ত আছে জগাখনৰ নাম দি দিব। তাৰপিছত ইয়াত আপোনাৰ পুলিচ ষ্টেচনখন ক'ত আছে তাত জগাখনৰ নাম দি দিব। তাৰপিছত আপোনাৰ এৰিয়াৰ পিনক'ডটো কি হয় সেই পিনক'ডটো আপোনালোকে এই বক্সত বহাই দিব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা আইডেণ্টিফাই ইনফৰ্মেশ্যন, এতিয়া আপোনাৰ আই মানে ফটো থকা এখন যিকোনো ডকুমেণ্ট দিব লাগিব, যেনেকুৱা আপোনালোকে ভোটাৰ আইডি, পান কাৰ্ড, আধাৰ কাৰ্ড, জব কাৰ্ড, ৰেচন কাৰ্ড, যিকোনো দিব পাৰে। অন্যথা যদি আপোনালোকে কিবা প্ৰব্লেমত এই ডকুমেণ্টসমূহ নাই আপোনালোকৰ তেন্তে আপোনালোকে ইয়াৰ পৰা এয়াৰফোনটো ছিলেক্ট কৰি লৈ যাব। ইয়াত যে আছে অপশ্যনটো আপোনাৰ শেষত আধাৰ বুলি এয়াৰফোনটো ছিলেক্ট কৰি ল'ব। যদি আপোনাৰ এইসমূহ সকলো ডকুমেণ্টে আছে তেন্তে ইয়াৰ পৰা আপোনালোকে সকলোতকৈ ভাল আধাৰ কাৰ্ডটো ছিলেক্ট কৰিব, কিন্তু আধাৰ কাৰ্ডে আজিকালি প্ৰয়োজন। এতিয়া আপোনাৰ যি ডকুমেণ্টটো ইয়াত ছিলেক্ট কৰিছে সেই ডকুমেণ্টটো আপোনালোকে এই চইচ পালত ক্লিক কৰি আপলোড কৰি দিব। প্ৰথমে আপোনালোকে এই সেই ডকুমেণ্টটো ফটো মাৰি মোবাইলৰ পৰা ৰাখি ল'ব। তাৰপিছত এই চইচ পালত ক্লিক কৰি আপলোড কৰি দিলে হৈ যাব। তাৰপিছত এতিয়া আপোনালোকে ইয়াত কৰিব লাগিব কেপচা এণ্ড মোবাইল ভেৰিফিকেশ্যন। এতিয়া আপোনালোকে ওপৰত যোনটো মোবাইল নম্বৰ দিছে এই ইয়াত যে আছে জেনেৰেট অ'টিপি, এই জেনেৰেট অ'টিপি কৰাৰ লগে লগে আপোনালোকে এই ওপৰত যি মোবাইল নম্বৰ দিছে সেই মোবাইল নম্বৰত এটা অ'টিপি আহিব 6 সংখ্যাৰ। সেই অ'টিপিটো আপোনালোকে এই বক্সত বহাই ইয়াত যে আছে কেপচা এটা এই কেপচাটো আপোনালোকে এই বেক্সত বহাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই প্ৰচেছ কমপ্লিট আৰু এইদৰে এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰ আহিব আৰু এই নম্বৰটো আপোনালোকে ফটো মাৰি বা স্ক্ৰীনশ্বট মাৰি ভালদৰে ৰাখি দিব, কিয়নো এই নম্বৰৰ জৰিয়তে আপোনালোকে টকাটো লাভ কৰিব। আৰু আপোনালোকে এতিয়া এপ্লাই কৰিব আৰু গছপুলিটো কেতিয়াৰ পৰা ৰোপণ কৰাব, কোন তাৰিখৰ পৰা কোন তাৰিখলৈকে সেইসমূহ তথ্যসমূহ জানিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ মেম্বাৰ যিমান আছে সকলোলৈ শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকলৈ এটা কথা ক'বলৈ পাহৰিছোঁ, এই অমৃত বৃক্ষ আন্দোলনৰ লাষ্ট ডেট এপ্লাই হৈ গ'ল 31 জুলাই আৰু মাত্ৰ এদিন আছে, সেইবাবে অতি শীঘ্ৰেতো আপোনালোকে এপ্লাই কৰি লওক, কিয়নো আৰু এদিনেই আছে, আজি 30 জুলাই হ'লেই সেইবাবে 31 জুলাই লাষ্ট ডেট হয়, সেইবাবে অতি শীঘ্ৰে এপ্লাই কৰি লওক। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানতে, পুনৰ এটা লগ পাম ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।